যিহেতু সাধাৰণতে মহৰ বংশবৃদ্ধি মে' মাহৰ পৰা আৰম্ভ হয় আৰু বিশেষকৈ মে' জুন জুলাই আগষ্ট মাহলৈকে এইকেইটা মাহত আচলতে ডেংগুৱে হওক বা মেলেৰিয়া হওক বা জাপানিজ এনকেফেলাইটিছ হওক এই ৰোগসমূহৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পায় আৰু সেইসমূহ যাতে ৰোধ কৰিব পাৰি তাৰ বাবে আগতীয়াকৈ গহপুৰৰ মেলেৰিয়া বিভাগে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি আছে আৰু মই গহপুৰ মেলেৰিয়া বিভাগৰ কাৰ্যালয়ত উপস্থিত আছোঁ আৰু যিহেতু তেওঁলোকে এইকেইদিন গহপুৰৰ বিভিন্ন প্ৰান্তত গ্ৰামাঞ্চলসমূহতে হওক বা চহৰাঞ্চলসমূহত তেওঁলোকে বিশেষ বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে কেনেকুৱা ধৰণৰ কি পদক্ষেপ গ্ৰহণ কৰিছে আমি জানিম বিষয়াসকল আছে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এইকেইটা মাহত বিশেষকৈ মেলেৰিয়া হওক ডেংগু জাগ জাপানি ধানকৈ পেলাইছে এইসমূহ ৰোগৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পায় গতিকে আগতীয়াকৈ আপোনালোকে কেনেদৰে সাৱধান সাৱধানতা অৱলম্বন কৰিছে হয় আমি যোৱা ফেব্ৰুৱাৰী মাহৰ পৰা আমি সাৱধান অৱলম্বন কৰি আছোঁ বৰ্তমান আমি যি যোৱা বছৰ যিখিনি এফেক্টেড এৰিয়া সেই এফেক্টেড এৰিয়াসমূহত মেইনলি আমি আঁঠুৱা ঔষধিকৰণ কৰি আছোঁ আৰু তাত এৱাৰনেছ মেলেৰিয়া এৱাৰনেছ জে ই এছৰ এৱাৰনেছ গোটেইখিনি আমি তাত বৰ্তমান পাতি আছোঁ আৰু লগতে আমি আমাৰ যিখিনি আঁঠুৱা আছে পুৰণা আঁঠুৱা আছে আমি সেইখিনিও ঔষধিকণ চলি আছে গোটেই কামবোৰ আমি টিমুৱাই বৰ্তমান চলাই আছোঁ নিশ্চয় আৰু আছে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এইকেইটা দিনত সকলো সাৱধান থাকিব লাগে যিহেতু গৰমৰ দিন আৰু বিশেষকৈ অসাৱধানতাকৈ থাকিলে বিভিন্ন ৰোগে দেখা দিব পাৰে গতিকে সেই ৰোগসমূহৰ আপোনাক কেনেদৰে আপোনাৰ ৰাইজৰ মাজত সজাগতা সৃষ্টি আমি এৱাৰনেছ পাতিছোঁ এয়াৰ্ছ পাতিছোঁ এৱাৰনেছ পাতি আমি এনকেপেলাইটিছৰ বিষয়ে আমি সতৰ্কতা কৰিছোঁ মেলেৰিয়াৰ বিষয়ে আমি কৈছোঁ ডেংগু বিষয়ে কৈছোঁ গতিকে আমি গোটেই গাঁৱত গৈ গোটেই মোৰ ছেক্টৰ তিনিটা চেক্টৰ তিনিটা চেক্টৰ মই তিনিটা চেক্টৰতে গৈ ব্ৰিডিং পাতিছোগৈ প্ৰতিটো ছেক্টৰ প্ৰতিখন গাঁৱত প্ৰতিটো মানে চাব চেণ্টাৰ আণ্ডাৰত যিখিনি গাঁও আছে গাঁৱত মই এৱাৰনেছ পাতিছোঁ মানে য'ত মেলেৰিয়া হৈছে য'ত দেৰি হৈছে তাত আমি এৱাৰনেছ পাতি পেলাই আমি সজাগতা কৰিছোঁ ৰাইজক নিশ্চয় এই ৰোগসমূহ আচলতে কেনেদৰে বিয়পিব পাৰে মানৱ দেহলৈ যদি অকণমান কৈ দিয়ে দৰ্শকসকল উপকৃত মানে মহৰ পৰা প্ৰতি হৈ পেলাই এইটো ৰোগ হয় জাপানী এনকেফেলাইচিছটো এনোফেলাইচিছ জাতীয় মহে কি উলেছ যেতিয়া ম'হে কামুৰিলে জাপানী এনোফেলজিছ হয় তাৰপিছত মেলেৰিয়াটো হৈছে মেলেৰিয়া এনোফেলিছ যেতিয়া মাইকী মহে কামুৰি মেলেৰিয়া হয় আৰু এডিছ মহ কামুৰিলে এডিছ মহ কামুৰিলে আপোনাৰ ডেংগু হয় যিসমূহ আঁঠুৱা এই আঁঠুৱাসমূহ দিয়াৰ ব্যৱস্থা কৰিছেনে আপোনালোকে আঁঠুৱা একদম হয় আমাৰ গহপুৰত যিহেতু আজি সাত আঠ বছৰ আমাৰ গহপুৰত আঁঠুৱা দিয়া নাই আমি যিখিনি আঁঠুৱা ঔষ ঔষধীকৰণ কৰিছোঁ আমি গম পাইছোঁ যে এই আঁঠুৱাখিনি অলৰেডি মানে ডেমেজ হৈছে সেই আঁঠুৱাখিনিত ঔষধিকৰণ কৰিছোঁ আৰু গহপুৰত গহপুৰ সমষ্টিত এতিয়ালৈকে মানে ছয় সাত বছৰ কোনো চৰকাৰী আঁঠুৱা আমি পোৱা নাই গতিকে আমি আজি আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ গহপুৰত খুব জৰুৰী যে গহপুৰ সমষ্টিত নতুন আঁঠুৱা চৰকাৰে আমাক যদি চাপ্লাই দিয়ে আমি সুচাৰুৰূপে আমি কামখিনি কৰিবলৈ সক্ষম হ'ম নিশ্চয় আৰু এনেদৰে এতিয়া অধিক সজাগ আৰু সচেতন হৈ পৰিছে গহপুৰৰ মেলেৰিয়া বিভাগ সকলোকে সজাগতাৰ বাবে যিখিনি প্ৰয়োজন সেইসমূহ গাঁওসমূহত গৈ গৈ তেওঁলোকে ৰাইজৰ মাজত বুজাইছে কোনো লোক যাতে এনেসমূহ বেমাৰত আক্ৰান্ত নহয় তাৰ বাবে এনেদৰে এতিয়া আগতীয়াকৈ বিশেষ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে গহপুৰৰ মেলেৰিয়া বিভাগে